হৈ আছে হেয়ে অসম সম্মিলিত মহাসংঘই উক্ত 37 নং ধাৰা মতে অসমৰ বিশেষভাৱে খিলঞ্জীয়াসকলৰ মতামত লবলৈ ৰাষ্ট্ৰসংঘৰ প্ৰতিনিধিৰ উপস্থিতিত শীঘ্ৰে গণভোট লোৱাৰ হাজাৰটা উদাহৰণ আছে চৰকাৰে বলপূৰ্বকভাৱে আজিৰ সভাই ঘোষণা কৰে থিৰাং কৰে তাক জানি সিদ্ধান্ত সম্পৰ্ক কোনো জৰুৰী সভা মহাসংঘৰ অতিৰিক্ত কাৰ্যকৰী সভাপতি অধ্যাপক তুলসী বৰদলৈৰ সভাপতিত্বত অনুষ্ঠিত হয়। সভাৰ বাকীকেইটা গুৱাহাটীত ৰাজহুৱা কৰা হ'ব। তেখেতসকল নাপায় আৰু এই আমাৰ ইয়াৰ হোটেলকেইটা সিদ্ধান্ত আজি গ্ৰহণ কৰিছিলোঁ। তাৰে আমি চাৰিটা সিদ্ধান্ত আজি জাগিৰোডত আমি এই সংবাদমেলৰ জৰিয়তে অসমৰ ৰাইজৰ জ্ঞাতাৰ্থে আমি ৰাজহুৱা কৰিব খুজিছোঁ। তাৰে প্ৰথম গুৰুত্বপূৰ্ণ সিদ্ধান্তটো হ'ল ভাৰত ৰাষ্ট্ৰই 2007 চনৰ 13 ছেপ্টেম্বৰত ৰাষ্ট্ৰসংঘৰ খিলঞ্জীয়া লোকৰ অধিকাৰ যিখন চনদ সেই চনদৰ সপক্ষে সাধাৰণ পৰিষদৰ 61তম অধিৱেশনত সপক্ষে ভোটদান কৰিছিল আৰু সেইকাৰণে সেই 143খন দেশসহ ইংলেণ্ড চীন জাপান জাৰ্মানী ফ্ৰান্স আফ্ৰিকা আদি ৰাষ্ট্ৰসহ 143খন দেশৰ সৈতে ভাৰতে এই ৰাষ্ট্ৰসংঘৰ খিলঞ্জীয়া লোকৰ অধিকাৰ চনদৰ সপক্ষে স্বাক্ষৰ কৰি যিহেতু তেওঁলোক দায়বদ্ধ হৈ আছে আৰু সেইকাৰণে আমি অসমৰ খিলঞ্জীয়া জাতি জনগোষ্ঠী আৰু সম্প্ৰদায়বোৰৰ সুৰক্ষাৰ কাৰণে আমি এই চনদখন শীঘ্ৰে অসমত কাৰ্যকৰী কৰিবৰ কাৰণে আমি দাবী উত্থাপন কৰিছোঁ। তাৰ জৰিয়তে যাতে খিলঞ্জীয়াসকলৰ জন্মগত যি অধিকাৰ, যি হাজাৰ বছৰীয়া ক্ষমতা আৰু যি মৰ্যাদা, এই ঠিকমতেই যাতে সংৰক্ষণ হয় আৰু সুৰক্ষিত হয় তাৰ কাৰণে আমি এই দাবীটো উত্থাপন কৰিছোঁ। লগতে আমি খিলঞ্জীয়া লোকৰ অধিকাৰ চনদৰ 37 নম্বৰ ধাৰামতে অসমৰ বিশেষভাৱে খিলঞ্জীয়াসকলৰ সন্মতি নোলোৱাকৈ নাগৰিকপঞ্জীৰ দৰে গুৰুত্বপূৰ্ণ বিষয় এটাত চৰকাৰ বা ৰাজনৈতিক দল বা সংগঠনে কোনো সিদ্ধান্ত ল'ব নোৱাৰে। কাৰণ এই চনদ মতে অসমৰ হাজাৰ বছৰীয়া খিলঞ্জীয়াসকলৰ মতামত লোৱাটো অত্যন্ত জৰুৰী। গতিকে আমি সেইকাৰণে আজি দাবী উত্থাপন কৰিছোঁ যে ৰাষ্ট্ৰসংঘৰ প্ৰতিনিধিৰ উপস্থিতিত অসমত নাগৰিকপঞ্জী উন্নীতকৰণৰ বিষয়টোৰ ক্ষেত্ৰত ভিত্তিবছৰ কি হ'ব সেই সম্পৰ্কত এটা সৰ্বসন্মত সিদ্ধান্ত ল'বৰ কাৰণে গণভোটৰ ব্যৱস্থা কৰক আৰু এই গণভোটত কেৱল অসমৰ খিলঞ্জীয়াসকলেহে ভোট দিব পাৰিব। এইটো ইণ্টাৰনেশ্যনেল ল' এণ্ড দি ইণ্টাৰনেশ্যনেল ৰুল মতে যিসকল হাজাৰ বছৰীয়া অসমৰ খিলঞ্জীয়া সেইসকলে যোগ্য এই গণভোটত ভোট দিবৰ কাৰণে। গতিকে সেইসকলৰ মতামত লৈ অসমৰ সুৰক্ষা, অসম দেশৰ সুৰক্ষা, অসমৰ খিলঞ্জীয়াৰ সুৰক্ষাৰ কাৰণে নাগৰিকপঞ্জীৰ ভিত্তিবছৰ নিৰ্ণয়ৰ ক্ষেত্ৰত গণভোটৰ দাবী আমি উত্থাপন কৰিছোঁ। ইয়াৰ বিপৰীতে যদি চৰকাৰে বলপূৰ্বকভাৱে খিলঞ্জীয়াৰ সন্মতি অবিহনেই যদি নাগৰিকপঞ্জী উন্নীত কৰে তেনেহ'লে সেই নাগৰিকপঞ্জীখন অসমৰ খিলঞ্জীয়াসকলে কোনোপধ্যেই গ্ৰহণ নকৰে বুলি আমি ঘোষণা কৰিলোঁ। সকলক বহিষ্কাৰ কৰাৰ ইছ্যুটোক লৈ যোৱা প্ৰায় 30-40 বছৰ ধৰি অসমৰ ৰাজনৈতিক সামাজিক জনজীৱন বিপৰ্যস্ত হৈ আছে। অথচ আজিলৈকে ইয়াৰ এটা সুসমাধান মানে মীমাংসা হোৱা নাই। গতিকে এনে অৱস্থাত অসম সন্মিলিত মহাসংঘই আমি দাবী জনাইছোঁ যে অসমৰ পৰা বিদেশী বহিষ্কাৰ কৰা এই বিষয়টোক লৈ বিভিন্ন দল সংগঠনে যি হেতালি খেলাৰ নীতি লৈছে ইয়াক সোনকালে বন্ধ কৰিব লাগে আৰু এই অসমত থকা যিসকল আদিম খিলঞ্জীয়া লোক আছে এইসকলৰ মতামত সাপেক্ষে ভিত্তিবছৰ কি হোৱা উচিত নহয় এই সম্পৰ্কত এটা সিদ্ধান্ত ল'বলৈ এখন মহামেল চৰকাৰে আয়োজন কৰক যি সভাৰ সিদ্ধান্তৰ জৰিয়তে এটা সৰ্বসন্মত গ্ৰহণযোগ্য সিদ্ধান্ত আহিব আৰু তাৰ দ্বাৰাই অসমৰ বিদেশীসকলক
বহিষ্কার করার ক্ষেত্রে এটা পথ নির্ধারণ করা হলো।